এই গাইছেন গাৰ্লছ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্ট অৱ আছাম চেনেলটোলৈ স্বাগতম। টেটৰ মেথছৰ ছিৰিজ এটা আৰম্ভ কৰিছো আৰু এই ছিৰিজটোৰ আজি ছেকেণ্ড ভিডিঅ'টি লৈ আহিছো আৰু এই ছিৰিজটোত মই এ টু জেড গোটেইখিনি চিলেবাছে কভাৰ কৰিম। আৰু আপোনালোকে যদিহে মোৰ এই ছিৰিজটো চায় তেনেহ'লে কোনো ধৰণৰ কোচিং লোৱাৰ দৰকাৰ নাই, গোটেইবোৰ টপিকেই কভাৰ কৰিম মই। আৰু প্ৰতিটো টপিক বুজোৱাৰ পিছত সেই টপিকটোৰ পৰা আহিব পৰা যিকোনো এম চি কিউ বা মাল্টিপল চইচ কুৱেশ্যন মই ডিছকাছ কৰিম। আৰু ইয়াৰ লগতে মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন বা 2012 চনৰ যিখন কুৱেশ্যন পেপাৰ আছে তাৰ সেইখনো আলোচনা কৰিম, গতিকে নিশ্চয়কৈ চাই থাকিব। এতিয়া আমি যোৱা যিটো ফাৰ্ষ্ট পাৰ্ট আছিলে তাতে আমি এতিয়া নাম্বাৰ ছিষ্টেম বা সংখ্যা প্ৰণালীৰ আমি কেইটামান নাম্বাৰৰ ওপৰত আলোচনা কৰিছিলো। কি কি কৰিছিলো বাৰু? স্বাভাৱিক সংখ্যাৰ ওপৰত কৰিছিলো, তাৰপিছতে পূৰ্ণ সংখ্যাৰ ওপৰত কৰিছিলো, আৰু কি কৰিছিলো? অখণ্ড সংখ্যা বা ইণ্টেজাৰৰ ওপৰত কৰিছিলো। এতিয়া আজি ছেকেণ্ড পাৰ্টটোত আমি বাকী যিকেইটা সংখ্যা প্ৰণালী থাকিলে এতিয়া কি কি থাকিলে বাৰু? মৌলিক থাকিলে, মৌলিক সংখ্যা থাকিলে, যৌগিক সংখ্যা থাকিলে, যুগ্ম সংখ্যা থাকিলে, অযুগ্ম সংখ্যা থাকিলে, এই চাৰিটাৰ ওপৰত আলোচনা কৰিম। এতিয়া প্ৰথমতে আমি আহিছো মৌলিক সংখ্যালৈ। মৌলিক সংখ্যা লিখিছো মই, মৌলিক সংখ্যা বাৰু। এতিয়া মৌলিক সংখ্যা যিটো প্ৰাইম নাম্বাৰ বুলি কোৱা যায়, ইংৰাজীত কোৱা যায় প্ৰাইম নাম্বাৰ বাৰু। এতিয়া আমি নেচাৰেল নাম্বাৰ কি কি পাইছিলো বাৰু? নেচাৰেল নাম্বাৰ বা স্বাভাৱিক যিবোৰ সংখ্যা সেইবোৰ ওৱানৰ পৰা ষ্টাৰ্ট হয়, 1, 2, 3, 4, 5, 6, 7 তেনেকে গৈ থাকে। এইবোৰ ধনাত্মক সংখ্যা হয়, কোনো ধৰণৰ নিগেটিভ ইয়াতে নাই। আৰু যিবোৰ নেচাৰেলি কাউণ্ট কৰিবৰ কাৰণে মানুহে ইউজ কৰিছিলে সেইবোৰে নেচাৰেল নাম্বাৰ আছিলে বাৰু। এতিয়া এই নেচাৰেল নাম্বাৰবোৰত এতিয়া আকৌ দুই ধৰণৰ নাম্বাৰ থাকিব পাৰে বাৰু। যদি আমি ওৱানটো বাদ দিওঁ, এতিয়া 2, 3, 4, 5, 6, 7 এইবোৰ যদি আপুনি কিবা এটা নাম্বাৰ ভাগ কৰিব খোজে, এতিয়া দুইটো আমি যদি ভাগ কৰিব লাগে, এতিয়া আমি কিহেৰে ভাগ কৰিব পাৰোঁ? আমি দুইৰে ভাগ কৰিব পাৰিম, আৰু কিহেৰে ভাগ কৰিব পাৰিম? ওৱানেৰে ভাগ কৰিব পাৰিম। গতিকে দুইটো আমি যদি আমি চাওঁ, ওৱানেৰেও ভাগ কৰিব পাৰিম। গতিকে দুইটো আমি দুটা নেচাৰেল নাম্বাৰেৰে আমি ভাগ কৰিব পাৰোঁ বা লিখিব পাৰোঁ। এতিয়া 2 × 1, 2 × 1 = 2 হ'ব। তাৰপিছত যদি আমি চাওঁ এতিয়া 4টো যদি আমি চাওঁ, আমি দুইৰে ভাগ কৰিব পাৰোঁ, তেনেহ'লে একজেক্টলি 4 হ'ব। দুইৰে যদি আমি ভাগ কৰি দিওঁ বা দুইৰে যদি বিভাজ্য হয় তেনেহ'লে একজেক্টলি কোনো ধৰণৰ বাকী নাথাকে। এতিয়া দুইৰ ক্ষেত্ৰত আমি দেখিলোঁ যে এতিয়া দুইটোক আমি কেৱল সেই নাম্বাৰটোৰে আৰু একেৰেহে আমি ভাগ কৰিব পাৰোঁ। আকৌ আমি যদি তিনিৰ ক্ষেত্ৰত চাওঁ, তিনিক আমি কিহেৰে ভাগ কৰিব পাৰোঁ? তিনিক আমি তিনিৰে ভাগ কৰিব পাৰোঁ, এবাৰ যাব। আৰু আমি কিহেৰে ভাগ কৰিব পাৰোঁ? একেৰে ভাগ কৰিব পাৰোঁ, তিনিবাৰ যাব, একেই কথা। তাৰপিছতে আমি যদি 5লৈ চাওঁ, এতিয়া 5ক আমি যদি ভাগ কৰিবলৈ ট্ৰাই কৰোঁ তেনেহ'লে কিহেৰে ভাগ কৰিব পাৰিম? দুইৰে নিশ্চয়কৈ নোৱাৰোঁ। দুইৰে যদি ভাগ কৰিবলৈ যাওঁ তেনেহ'লে কি হ'ব? 2 × 2 = 4 হ'ব, আৰু এইফালে 1 থাকি যাব। গতিকে আমি একজেক্টলি ভাগ কৰিব নোৱাৰোঁ। গতিকে আমি কিহেৰে ভাগ কৰিব লাগিব? আমি 5ৰে ভাগ কৰিব লাগিব, গতিকে সেই নাম্বাৰটোৰে ভাগ কৰিব লাগিব, আৰু নতুবা আমি 1ৰে ভাগ কৰিব লাগিব। গতিকে আমি 2, 3, আৰু 5ৰ ক্ষেত্ৰত আমি কি দেখিলোঁ? এইকেইটা নাম্বাৰক সেই নাম্বাৰটোৰেহে ভাগ কৰিব পাৰি আৰু 1ৰে ভাগ কৰিব পাৰি। গতিকে তাৰ বাহিৰে আৰু বেলেগ একো নাম্বাৰে ভাগ কৰাটো সম্ভৱপৰ নহয়। যদি ভাগ কৰিব লাগে তেনেহ'লে বাকী থাকি যাব। এতিয়া যিবোৰ নাম্বাৰ কেৱল সেই নাম্বাৰটো আৰু 1ৰেহে যদি ভাগ কৰিব পাৰি বাকী নোযোৱাকৈ, সেইবোৰকে মৌলিক সংখ্যা বোলে। মৌলিক সংখ্যাবোৰ আৰু বেলেগ একোৰে ভাগ কৰিব নোৱাৰি। এতিয়া উৎপাদক, এতিয়া অসমীয়া ভাষাত এতিয়া গণিতত উৎপাদক বুলি এটা শব্দ এটা আছে, উৎপাদক। উৎপাদক মানে হৈছে, এতিয়া উৎপাদক মানে ইংৰাজী ফেক্টৰ বুলি কোৱা যায়। আৰু এতিয়া কিছুমান টাৰ্ম আছে যথেষ্টখিনি কঠিন লাগে এতিয়া শুনাত বা বুজাটো অসুবিধা লাগে, কিন্তু যদি আপুনি ভালদৰে জানে তেনেহ'লে একো নাই। এতিয়া উৎপাদক মানে কি? সেই নাম্বাৰটোৰে বা সেই ডিজিটটোৰে সেই নাম্বাৰ একজেক্টলি ডিভাইড কৰিব পাৰি। এতিয়া মই যদি 4ক যদি আমি 2ৰে ডিভাইড কৰিবলৈ যাওঁ তেনেহ'লে একজেক্টলি কিবা 2টা ভাগ কৰিব পৰা যাব। যদি 4টা বস্তু আছে, 1, 2, 3, 4 4টা বস্তু আছে, আহিছেনে বাৰু কেমেৰাত? আহিছে। তাৰপিছতে এই 4টা বস্তু আমি যদি 2টা ভাগ কৰিব লাগে, একজেক্টলি কি? 2টা ভাগত ভাগ কৰিব পাৰি। আৰু প্ৰতিটো ভাগতে কেইটাকে পৰিব? ফাৰ্ষ্ট ভাগত পৰিব 2টা আৰু নেক্সট ভাগত পৰিব 2টা, গতিকে তাৰপিছত একো বাকী নাথাকে। কিন্তু যদি আমি 3টা বস্তুত ভাগ কৰিবলৈ যাওঁ, 1, 2, 3 এই 3টা বস্তুক যদি আমি একজেক্টলি 2টা ভাগত ভাগ কৰিব লাগে কেনেকুৱা হ'ব বাৰু? এতিয়া 3টা কি আছিলে? কণী আছিলে। দুজন মানুহৰ মাজত যদি ভাগ কৰিব লাগে, প্ৰথমতে আমি কি কৰিম? আমি এটা এটা কণী ভাগ কৰিম। গতিকে এজনে এটা পালে, ছেকেণ্ডজনে এটা পালে, তাৰপিছতে এটা থাকিলে আমি সেইটো আকৌ 2টা ভাগ কৰিব লাগিব যদি সমানে ভগাব লগা হয়, নহ'লে সিহঁতৰ মাজত মাৰপিট হৈ যাব পাৰে। গতিকে আমি কি কৰিব লাগিব? এই মানুহজনক আমি আধা দিম আৰু এই মানুহজনক আমি আধা দিম। কিন্তু কথাটো হ'ল, এনেকৈ যদি আধা আধা দিওঁ সেইটো কি কোৱা যায়? সেইটো ভগ্নাংশ বুলি কোৱা যায়, এইটো ফ্ৰেকশ্যন হৈ যাব। আমি 2 ভাগৰ 1 আৰু 2 ভাগৰ 1 দি দিলোঁ। গতিকে আমি এটা কথা গম পালোঁ যে 3ক আমি
কেতিয়াও আমি সমানে দুটা ভাগত ভাগ কৰিব নোৱাৰো, গতিকে এক্সেক্টলি বিভাজ্য নহয়। গতিকে উৎপাদক হবলৈ হলে সেই নাম্বাৰটোৰে যিটো নাম্বাৰ আমি যিটো নাম্বাৰ উৎপাদক উলিয়াব লাগে বা যিটো নাম্বাৰ দিয়া আছে সেইটো এক্সেক্টলি ডিভাইড কৰিব পাৰিব লাগিব, কোনো ধৰণৰ বাকী থাকিব নালাগিব। এতিয়া ইয়াতে যেনেকে ওৱানটো বাকী থাকি গ'ল তেনেকে থাকিব নালাগিব। গতিকে এতিয়া সেইটোত গম পালো যে এতিয়া এই মৌলিক নাম্বাৰবোৰত কি দুটাই উৎপাদক থাকে, সেই দুটা উৎপাদক হৈছে এটা সেই নাম্বাৰটোৱে আৰু এটা হৈছে ওৱান। এতিয়া যদি আমি চাবলৈ যাওঁ দুই ক্ষেত্ৰতো পাইছোঁ, তিনি ক্ষেত্ৰতো পাইছোঁ, পাঁচৰ ক্ষেত্ৰতো পাইছোঁ, এতিয়া সাতৰ ক্ষেত্ৰতো একেদৰে হ'ব। সাতক যদি আমি ভাগ কৰিব লাগে আমি সাতেৰে ভাগ কৰিব পাৰিম আৰু নতুবা আমি ওৱানেৰে ভাগ কৰিব পাৰিম, নহয় জানো? আৰু নহ'লে কি হ'ব, নহ'লে কি হ'ব, মাজে সিহঁতৰ বাকী থাকিব, যদি দুইৰে ভাগ কৰিবলৈ চাওঁ বাকী থাকিব। এতিয়া যিবোৰ সেই দুটাই ফেক্টৰ থাকে মানে ওৱান আৰু সেই নাম্বাৰটো, এক বা সেই নাম্বাৰটো, সেইবোৰকে মৌলিক সংখ্যা বুলি কোৱা যায়। আৰু মৌলিক সংখ্যা আৰম্ভ হয় এই দুইৰ পৰা আৰম্ভ হয়। মই বাৰু এইখিনি মুচি দিছোঁ দেখুৱাবলৈ, বোৰ্ডখন যথেষ্ট সৰু হৈছে বাৰু। এতিয়া এতিয়া চাওক, এতিয়া আটাইতকৈ সৰু মৌলিক সংখ্যাটো হৈছে দুই, সেইটো মনত ৰাখিব। আকৌ দুইটো এটা চাওক, দুইটো এটা যুগ্ম সংখ্যা হয়। এতিয়া যুগ্ম সংখ্যা কোনবোৰ আছিলে যিবোৰ দুইৰে বিভাজ্য হয়? এতিয়া দুই, চাৰি, ছয়, আঠ, দহ, এইবোৰ নাম্বাৰ কি হয়, আমি দুইৰে ভাগ কৰিব পাৰোঁ, সেইবোৰ হৈছে যুগ্ম সংখ্যা। এতিয়া জেনেৰেলি মৌলিক সংখ্যা বাকী যিমানবোৰ আছে গোটেইবোৰ অযুগ্মই হয়, মানে তিনি, পাঁচ, সাত তেনেকৈ হ'ব। কিন্তু এতিয়া দুইৰ ক্ষেত্ৰত এই দুইটো হৈছে যুগ্ম সংখ্যা আৰু এটা মৌলিক সংখ্যা। মনত ৰাখিব এই দুইটো আটাইতকৈ স্মলেষ্ট, আটাইতকৈ সৰু মৌলিক সংখ্যাও হয় আৰু এইটো এটা যুগ্ম সংখ্যাও হয়, আৰু একমাত্ৰ যুগ্ম সংখ্যা যিটো মৌলিক সংখ্যা। আৰু মন কৰিব একটো মৌলিকো নহয় বা যৌগিকো নহয়। এতিয়া যৌগিক সংখ্যা কোনবোৰ বাৰু? যে যৌগিক সংখ্যা, যৌগিক সংখ্যা হৈছে দুইতকৈ ডাঙৰ যিবোৰ সংখ্যাৰ দুটাতকৈ বেছি উৎপাদক থাকে। এতিয়া উৎপাদক মানে মই কৈছোঁ, উৎপাদক মানে সেই নাম্বাৰটোৰে একজেক্টলি ডিভাইড কৰিব পাৰিব লাগিব। এতিয়া ফ'ৰ, ফ'ৰক আমি কিহেৰে পাৰোঁ ডিভাইড কৰিবলৈ? ওৱানেৰে পাৰোঁ, ফ'ৰেৰে পাৰোঁ, তাৰপিছত আৰু কিহেৰে পাৰোঁ, দুইৰেও পাৰোঁ। গতিকে ফ'ৰক আমি কি কি নাম্বাৰে পাৰোঁ? ওৱানেৰেও ডিভাইড কৰিব পাৰোঁ একজেক্টলি, ফ'ৰেৰেও ডিভাইড কৰিব পাৰোঁ, টুৰেও ডিভাইড কৰিব পাৰোঁ। গতিকে তিনিটা উৎপাদক আছে, দেখিছেনে? ওৱান, টু, তিনিটা উৎপাদক আছে। যদি আমি ছিক্সক ট্ৰাই কৰোঁ ভাগ কৰিবলৈ, ছিক্সেৰেতো পাৰোঁৱেই, তাৰপিছত আৰু কিহেৰে পাৰোঁ বাৰু? তাৰপিছতে আমি থ্ৰীৰেও পাৰোঁ, থ্ৰীৰে টু টাইমছ যাব, দুবাৰ যাব। গতিকে আমি ছিক্সক কিহেৰে কিহেৰে পাৰোঁ? একেৰে পাৰোঁ, ছয়ৰে পাৰোঁ, দুইৰে পাৰোঁ, তিনিৰে পাৰোঁ। একেই কথা, একেই কথা যদি মই দুইৰে ট্ৰাই কৰোঁ তেনেহ'লে তিনিবাৰ যাব। গতিকে কেইটা উৎপাদক আছে? ওৱান, টু, থ্ৰী, ফ'ৰ, চাৰিটা উৎপাদক আছে, দেখিলেনে? গতিকে এতিয়া যৌগিক সংখ্যাত মানে কি দুটাতকৈ বেছি উৎপাদক থাকে, কিন্তু এতিয়া মৌলিক সংখ্যাত কি আছিলে? দুইত আছিলে মাত্ৰ দুটা উৎপাদকহে আছিলে, চাৰিৰ দুটা উৎপাদকহে আছিলে, চাৰি নহয় আকৌ পাঁচ আৰু সাতৰ এইবোৰ দুটা উৎপাদকহে আছিলে, কিন্তু চাৰি, ছয়, আঠ এইবোৰৰ বেছি উৎপাদক হ'ব। এতিয়া আকৌ এটা কথা দেই, কিছুমান অযুগ্ম সংখ্যা, এতিয়া নৌটো, নৌটো এটা হৈছে যৌগিক সংখ্যা, কিয়নো নৌৰ বহুতকেইটা উৎপাদক আছে, কিয়নো নৌক আমি তিনিৰে ডিভাইড কৰিব পাৰোঁ, তিনিৰে যদি ডিভাইড কৰোঁ তিনিবাৰ হ'ব নৌ। গতিকে কি হৈছে, নৌৰ যদি উৎপাদক আমি চাবলৈ যাওঁ, ওৱান হ'ব, তিনি হ'ব, নাইন হ'ব, গতিকে তিনিটা উৎপাদক আছে। গতিকে নৌটো এটা কি হয়, যৌগিক সংখ্যা হয়। এতিয়া যৌগিক সংখ্যা মনত ৰাখিব, যৌগিক সংখ্যা হ'বলৈ হ'লে উৎপাদক বেছি থাকিব লাগিব, দুটাতকৈ বেছি থাকিব লাগিব আৰু সংখ্যাটো দুইতকৈ ডাঙৰ হ'ব লাগিব। মন কৰিব এতিয়া দুইটোতো মৌলিক সংখ্যা হয়, তিনিও মৌলিক সংখ্যা হয়, গতিকে যৌগিক সংখ্যা আৰম্ভ হ'ব চাৰিৰ পৰা, তাৰ তলৰ কেইটা নহয়। এতিয়া মন কৰিব যে ওৱানটো যৌগিক সংখ্যাও নহয়, মৌলিক সংখ্যাও নহয়, জিৰ'টো যৌগিক সংখ্যাও নহয়, মৌলিক সংখ্যাও নহয়, কিয়নো এতিয়া মৌলিক সংখ্যা হ'বলৈ হ'লে দুটা উৎপাদক থাকিব লাগিব, কিন্তু ওৱানৰ কেইটা উৎপাদক আছে? ওৱানৰ উৎপাদক ওৱানেই হ'ব, কিয়নো ওৱানক যদি আমি ডিভাইড কৰিব লাগে কেৱল ওৱানেৰে ডিভাইড কৰিব পাৰোঁ আৰু বেলেগ একো নাম্বাৰে ডিভাইড কৰিব নোৱাৰোঁ। আৰু এটা কথা মন কৰিব, এতিয়া মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ, প্ৰাইম নাম্বাৰ একচুৱেলি গ্ৰীকসকলে ইউজ কৰিছিলে, আজিৰ পৰা প্ৰায় 2300 বছৰ আগতে ইউক্লিডে ব্যৱহাৰ কৰিছিলে এতিয়া প্ৰাইম নাম্বাৰ। এতিয়া সেই সময়ত এতিয়া গ্ৰীকসকলে ওৱান আৰু জিৰ' সেই দুটা নাম্বাৰ হিচাপে একচুৱেলি গণ্য কৰা নাছিলে, তেওঁলোক আছিলে বাৰু, ব্যৱহাৰ কৰিছিলে, কিন্তু ৰিয়েল মানে বাস্তৱৰ সংখ্যা হিচাপে গণ্য কৰা নাছিলে, কিয়নো এতিয়া জিৰ'টো, জিৰ' মানে হৈছে নাথিংনেছ, একো নাই জিৰ' মানে। এতিয়া জিৰ'টো কেনেকৈ নাম্বাৰ হ'ব পাৰে সেইখিনি সময়, গতিকে সেইটো ব্যৱহাৰ কৰা নাছিলে। আৰু এটা ওৱানটো, যদি আমি ওৱানটো ভাবিবলৈ যাওঁ, ওৱান মানে হৈছে এটা হোল পাৰ্ট, এটা গোটা টুকুৰা, এটা গোটা টুকুৰা আৰু এটা নাথিং, একোৱেই নাই। গতিকে সেই দুটা নাম্বাৰ হিচাপে কেনেকৈ ভাবিব? গতিকে সেইখিনি সময়ত একচুৱেলি সেই দুটা বৰবিশেষ কনচিডাৰ কৰা নাছিলে, গতিকে দুইৰ পৰাহে বৰবিশেষ চিন্তা চৰ্চা কৰিছিলে সেইখিনি সময়ত। আৰু ইউক্লিড, ইউক্লিড আপোনালোকে জানে, তেওঁ যথেষ্ট বিখ্যাত এজন মেথামেটিচিয়ান আছিলে আৰু তেওঁৰ জ্যামিতিৰ সূত্ৰ আপোনালোকে নিশ্চয় পঢ়িছে। আৰু তেওঁ প্ৰায় 300 BC-ৰ সময়ত, মানে বিফ'ৰ খ্ৰীষ্ট, 300 বছৰ খ্ৰীষ্টপূৰ্ব, সেইখিনি সময়তে তেওঁ প্ৰাইম নাম্বাৰৰ যথেষ্টখিনি ওপৰত ৰিচাৰ্চ কৰিছিলে বা গৱেষণা কৰিছিলে। গতিকে এতিয়া আমি গম পালোঁ এতিয়া প্ৰাইম নাম্বাৰ কোনবোৰ হয়। প্ৰাইম নাম্বাৰ কি হয়, কিমানৰ পৰা ষ্টাৰ্ট হ'ব? দুইৰ পৰা ষ্টাৰ্ট হ'ব। মন কৰিব দুইটো একমাত্ৰ
যুগ্ম প্ৰাইম নাম্বাৰ বা মৌলিক সংখ্যা যুগ্ম, দুইটো মনত ৰাখিব, এইটোৰ ওপৰত প্ৰশ্ন আহিবই আহিব। এতিয়া আমি দুটামান প্ৰশ্ন চাইছোঁ। এতিয়া মই এই ছিৰিজটোৰ বাবে এইখন কিতাপ ফ'ল' কৰিছোঁ, চন্দ্ৰ প্ৰকাশৰ যিখন গাইড আছে, আৰু আপোনালোকে এইখন লৈ ল'ব পাৰে। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আৰু যদিহে আপুনি কিনে এইখন অনলাইন অৰ্ডাৰ কৰিব পাৰে, আৰু আপুনি আমাৰ যিটো ডেছক্ৰিপশ্যনৰ লিংক সেইটোৰ পৰা গৈ কিনিব, তেনেহ'লে আমাক আপুনি ছাপৰ্ট কৰা হ'ব। তাৰপিছতে এতিয়া আপুনি যদিহে কিনে এইখন, এতিয়া মোৰ লগত ডিছকাছ কৰিব পাৰে। মই এইখনৰ পৰা এতিয়া কিছুমান কুৱেশ্যন যদি নোৱাৰে তেনেহ'লে মোক সুধিব পাৰে, বা আপোনাৰ যদি কি বাহিৰা প্ৰশ্নও থাকে বেলেগ কিতাপৰ পৰা বা যিকোনো ধৰণৰ নোৱাৰা প্ৰশ্ন, তেনেহ'লে নিশ্চয়কৈ কমেণ্ট ছেকশ্যন কমেণ্ট কৰিব, মই নেক্সট ক্লাছত আপোনালোকক বুজাই দিম। মই কৈছোঁ যে আপোনালোকে কোনো ধৰণৰ কোচিং লোৱাৰ দৰকাৰ নাই যদিহে মোৰ ছিৰিজটো এ টু জেড চায়। এতিয়া মই গোটেইবোৰ শিকাম আৰু আপোনালোকেও প্ৰশ্ন কৰিব, তেতিয়াহ'লে কি হ'ব। এতিয়া কোচিঙত এটা বেনিফিট থাকে কি, আপুনি ইণ্টাৰেকশ্যন কৰিব পাৰে টিচাৰজনৰ লগত, আপুনি সুধিব পাৰে। এতিয়া ইউটিউবতো সুধিব পাৰিব, আপুনি কমেণ্ট ছেকশ্যনত সুধিব, মই নেক্সট ক্লাছত আপোনাক বুজাই দিম, বৰ ধুনীয়াকৈ বুজাই দিম। বাৰু এতিয়া ইয়াৰে এতিয়া মৌলিক সংখ্যা আৰু যৌগিক সংখ্যাৰ কিছুমান প্ৰশ্ন চাইছোঁ। এক নম্বৰটো চাওক, যিটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা যি মৌলিক সংখ্যা নহয় বুলি কোৱা হৈছে। এতিয়া স্বাভাৱিক সংখ্যা কিমানৰ পৰা আৰম্ভ হয়? স্বাভাৱিক সংখ্যা একৰ পৰা আৰম্ভ হয়, এক দুই তিনি চাৰি এইবোৰ আৰম্ভ হয়। আৰু যিটো মৌলিক সংখ্যা নহয়, আমি জানো যে মৌলিক সংখ্যা কোনটো হয়, দুইটো হয় মৌলিক সংখ্যা, দুই তিনি হ'ব মৌলিক সংখ্যা। গতিকে এতিয়া ওৱানটো হ'ব সেইটো শুদ্ধ উত্তৰ, গতিকে যিটো অপশ্যন নম্বৰ চি আছে চিটো হ'ব শুদ্ধ উত্তৰ। বাৰু তাৰপিছতে আমি যিটো পাঁচ নম্বৰ প্ৰশ্ন আছে, সেই পাঁচ নম্বৰ প্ৰশ্নটো চাইছোঁ। এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো, দুই সংখ্যাটো হ'ল এতিয়া কেৱল স্বাভাৱিক সংখ্যা বুলি কোৱা হৈছে। এতিয়া স্বাভাৱিক সংখ্যা কোনবোৰ আছিলে বাৰু? স্বাভাৱিক সংখ্যা যিবোৰ ওৱানৰ পৰা ষ্টাৰ্ট হয়, এতিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইবোৰ হৈছে স্বাভাৱিক সংখ্যা। গতিকে দুইটো এটা স্বাভাৱিক সংখ্যা হয় সেইটো গম পাওঁ, কিন্তু কেৱল স্বাভাৱিক সংখ্যা বুলি কোৱা হৈছে, বাৰু দুইটো স্বাভাৱিক সংখ্যা হয়, কিন্তু কেৱল শব্দটো আছে, কেৱল মানে মাথো স্বাভাৱিক সংখ্যা, সেইটো নিশ্চয়কৈ হ'ব নোৱাৰে। কিয়নো দুইটো আমি স্বাভাৱিক সংখ্যা বুলিয়েই নহয়, এতিয়া যুগ্ম সংখ্যাও হয় বা যিটো পূৰ্ণ সংখ্যাটো আছে। তাৰপিছত যিটো অপশ্যন নম্বৰ বি আছে, মৌলিক আৰু যুগ্ম সংখ্যা উভয় বুলি কোৱা হৈছে, আৰু সেইটো যদি চাওঁ সেইটো নিশ্চয়কৈ হয়। কিয়নো আমি জানো যে দুইটো এটা মৌলিক সংখ্যা হয় আৰু এইটো যুগ্ম সংখ্যাও হয়। আৰু যদি আমি চাবলৈ যাওঁ বাকীবোৰ নাম্বাৰ, এতিয়া ফ'ৰ ফাইভ সেইবোৰ, এতিয়া ফ'ৰটো ফ'ৰ কি দুটাতকৈ বেছি ফেক্টৰ থাকে বা উৎপাদক থাকে, কিন্তু দুইৰ দুটাই উৎপাদক থাকে, সেইবাবেহে এইটো মৌলিক সংখ্যা হয় আৰু এইটো এটা যুগ্ম সংখ্যাও হয়, দুইৰে বিভাজ্য হ'লে যুগ্ম সংখ্যা। গতিকে যিটো অপশ্যন নম্বৰ বি হ'ব, সেই বিটো হ'ব শুদ্ধ উত্তৰ। এতিয়া চি আছে কেৱল পৰিমেয় সংখ্যা, এতিয়া পৰিমেয় সংখ্যাৰ বিষয়ে মই নেক্সট ক্লাছত ক'ম, তেতিয়া আপোনালোকে বুজি পাব। গতিকে এইটো যিটো অপশ্যন নম্বৰ বি আছে, সেই বিটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছতে চাইছোঁ এতিয়া সাত নম্বৰ প্ৰশ্নটো চাওক। এতিয়া সাত নম্বৰ প্ৰশ্নটো আছে, তলৰ কোনটো মৌলিক সংখ্যা নহয়? অপশ্যনকেইটা আছে কি আছে, এ আছে এঘাৰ, বি আছে ঊনৈছ, চি আছে ন আৰু ডি আছে একত্ৰিছ। বাৰু আমি প্ৰথম এঘাৰটো চাই লৈছোঁ। বাৰু এতিয়া এঘাৰটো আমি কি কিহেৰে ভাগ কৰিব পাৰোঁ? এতিয়া যদি দুইৰে হ'বনে ভাগ, দুইৰে নিশ্চয়কৈ নহয়, দুই পাঁচ গুণ দহ হ'ব আৰু এক থাকি যাব। তিনিৰে তিনি তিনি গুণ ন হ'ব আৰু তাৰপিছতে নৰ পৰা দুই থাকি যাব, হয়নে নহয়? আৰু যদি চাৰিৰে চাওঁ, চাৰিৰে নহয়, চাৰি তিনি গুণ বাৰ হয়, গতিকে এক কম আছে। পাঁচেৰেও নহয়, পাঁচ দুগুণ দহ হ'ব, এক বেছি আছে। তাৰপিছত ছয়েৰেও নহ'ব, ছয় দুগুণ বাৰ, এক কম আছে। সাতেৰেও নহ'ব, সাত এগুণ সাত, তাৰপিছতে সাতে চাৰিয়ে এঘাৰ, গতিকে চাৰি থাকি যাব। আঠেৰেও নহ'ব, আঠ এগুণ আঠ, তাৰপিছত তিনি থাকি যাব। তাৰপিছতে নৰে নিশ্চয় নহ'ব, নৰে যদি কৰোঁ কি হ'ব, ন এগুণ ন, দুই থাকি যাব। তাৰপিছতে যদি দহেৰে কৰোঁ, দহ এগুণ দহ কিমান হ'ব, এক এটা থাকি যাব। গতিকে আমি কিহেৰে কৰিব পাৰোঁ, একেৰে এঘাৰৰে কৰিব পাৰোঁ, এঘাৰৰে কৰিলে এবাৰ যাব আৰু কোনো ধৰণৰ বাকী নাথাকে। এতিয়া গতিকে সেই নাম্বাৰটো অকল সেই নাম্বাৰটোৰেহে আৰু একেৰে হৰণ কৰিব পাৰি, গতিকে সেইটো এটা প্ৰাইম নাম্বাৰ হয় বা মৌলিক সংখ্যা হয়, গতিকে অপশ্যন এটো নিশ্চয়কৈ নহয়। এতিয়া কোনটো মৌলিক সংখ্যা নহয়, মানে যৌগিক সংখ্যা সুধিছে। এতিয়া নাইনটিনটোও নহয়, এতিয়া নাইনটিনটো আপুনি চাব পাৰে, নাইনটিনটো দুইৰে নাযায়, তিনিৰে নাযায়, চাৰিৰে নাযায়, পাঁচেৰে নাযায়, ছয়েৰে নাযায়, সাতেৰে নাযায়, আঠেৰে নাযায়, আপুনি হেৰি কৰিব নোৱাৰে, কেৱল ঊনৈছেৰে যাব আৰু একেৰে যাব। তাৰপিছতে যদি অপশ্যন যিটো চি আছে, এতিয়া অপশ্যন যিটো চি আছে চিটো আমি চাওঁ, এতিয়া ন আছে। এতিয়া যদি ন নাম্বাৰটো হয়, সেই নাম্বাৰটো আমি কিহে কিহেৰে যায় বাৰু? সেই ন নাম্বাৰটো আমি তিনিৰে হৰণ কৰিব পাৰোঁ নিশ্চয়কৈ, তিনিৰে হৰণ কৰিলে তিনিবাৰ যাব, হয়নে নহয়? গতিকে নটো কি কিহেৰে যায়, নটো আমি একেৰে একেটা উৎপাদক হয়, একেৰে হৰণ কৰিব পাৰোঁ নবাৰ যাব, তাৰপিছতে তিনিৰে হৰণ কৰিব পাৰোঁ তিনিবাৰ যাব, তাৰপিছত নৰে হৰণ কৰিব পাৰোঁ এবাৰ যাব। গতিকে কেইটা উৎপাদক আছে, তিনিটা উৎপাদক আছে, ওৱান টু থ্ৰী। আৰু আমি জানো যে দুটাতকৈ বেছি যদি উৎপাদক থাকে বা দুটাতকৈ বেছি নাম্বাৰেৰে যদি সেইটো একজেক্টলি হৰণ কৰিব পৰা যায়, তেনেহ'লে সেইটো কি হয়, মৌলিক সংখ্যা নহয়, এইটো যৌগিক সংখ্যা হ'ব, কম্পজিট নম্বৰ হ'ব। আৰু সেইকাৰণে এতিয়া এইটোৰ শুদ্ধ উত্তৰ কি হ'ব, চি হ'ব, অপশ্যন নম্বৰ যি চি আছে সেই চিটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছতে আমি আৰু কুৱেশ্যন চাওঁ বাৰু। এতিয়া ইয়াৰ পৰা কোনটো কুৱেশ্যন, এই তেৰ নম্বৰ প্ৰশ্নটো চাওক, তেৰ নম্বৰ প্ৰশ্নটো চাওক। তেৰ নম্বৰ প্ৰশ্নটো কি আছিলে, তলৰ কোনটো সংখ্যা মৌলিক অথবা যৌগিক নহয় বুলি কোৱা হৈছে।
এতিয়া মন কৰিব দুই আছে, তাৰপিছতে এক আছে, তাৰপিছতে মাইনাছ ওৱান আছে, মাইনাছ টু আছে। একচুৱেলি এতিয়া মাইনাছ ওৱান বা মাইনাছ টু এইবোৰ বৰ নিগেটিভ নাম্বাৰ, সেইবোৰ কথা এইটো বাদেই দিলোঁ। এতিয়া যিটো অপশ্যন নম্বৰ বি আছে ওৱান, ওৱানটো হ'ব নোৱাৰে, গতিকে অপশ্যন নম্বৰ বিটো হ'ব শুদ্ধ উত্তৰ। এতিয়া ওৱানটো মৌলিকো নহয়, যৌগিকো নহয়, কিয়নো মই কৈছোৱেই যে এতিয়া ওৱানটোৰ ফেক্টৰ, ওৱানৰ যিহেতু ফেক্টৰ এটাই আছে বা উৎপাদক এটাই আছে এক, মৌলিক সংখ্যা হ'ব লাগিলে দুটা হ'ব লাগিব, দুটা ফেক্টৰ হ'ব লাগিব, তেতিয়াহ'লে মৌলিক সংখ্যা হ'ব, আৰু যৌগিক সংখ্যা হ'লে দুটাতকৈ বেছি হ'ব লাগিব, মানে তিনিটা বা তাতকৈ অধিক ফেক্টৰ হ'ব লাগিব। সোতৰ নম্বৰ প্ৰশ্নটো চাওক, এতিয়া সোতৰ নম্বৰ প্ৰশ্নটো বহুতৰ কনফিউজিং লাগিব পাৰে। সোতৰ নম্বৰ প্ৰশ্নটো কি আছে, এক সংখ্যাটোক মৌলিক সংখ্যা বুলি কোৱা যায়, এক সংখ্যাটোক মৌলিক সংখ্যা বুলি কোৱা যায়, এক্স বুলি এটা সংখ্যা আছে সেইটোক মৌলিক সংখ্যা বুলি কোৱা যায় যদি, এতিয়া কণ্ডিশ্যন আছে, এক্সটো কেতিয়া মৌলিক সংখ্যা হ'ব পাৰে, যদি এক্স ইজ লেছ দেন ওৱান বুলি কোৱা হৈছে, এক্স একতকৈ সৰু বুলি কোৱা হৈছে, এক্স একতকৈ সৰু এনেকে কোৱা হৈছে, যদি এক্স একতকৈ সৰু হ'বলৈ হয় এক্সটো কিমান হ'ব লাগিব, এক্স হয়তো জিৰ' হ'ব লাগিব, নতুবা মাইনাছ ওৱান হ'ব লাগিব, নহয় নতুবা মাইনাছ টু হ'ব লাগিব, এইবোৰহে একতকৈ সৰু। তাৰপিছতে গতিকে সেইটো হ'ব নোৱাৰে, কোনো পধ্যেই হ'ব নোৱাৰে। এতিয়া মৌলিক সংখ্যা হ'ব লাগিলে, একতকৈ ডাঙৰ হ'ব লাগিব, গতিকে আমি বাকীখিনি কণ্ডিশ্যন নাচাওঁৱেই। আমি এতিয়া যেতিয়া প্ৰথম কণ্ডিশ্যনটো পালোঁ, তেতিয়াই আমি গম পালোঁ সেই অপশ্যনটো কোনো পধ্যেই হ'ব নোৱাৰে, গতিকে আমি নেক্সট কণ্ডিশ্যনটো চাইছোঁ। এতিয়া অপশ্যন বিত কি আছে, এক্স কি আছে একতকৈ ডাঙৰ বুলি কোৱা হৈছে, বাৰু এক্স একতকৈ যদি ডাঙৰ হয় টু হ'ব পাৰে, থ্ৰী হ'ব পাৰে, ফ'ৰ হ'ব পাৰে, ফাইভ হ'ব পাৰে, ছিক্স হ'ব পাৰে, আমি গম নাপাওঁ কি হ'ব পাৰে। তাৰপিছৰ কণ্ডিশ্যন কি হৈছে, এক্সৰ উৎপাদক এক আৰু এক্স নিজে বুলি কোৱা হৈছে, এক্সৰ উৎপাদক কি কি বুলি কোৱা হৈছে, এক আৰু সেই নাম্বাৰটো নিজে বুলি কোৱা হৈছে, মানে এক্সে বুলি কোৱা হৈছে। যদি তিনি আছিলে, তিনি হ'লে এক আৰু তিনি হ'ব, গতিকে সেই নাম্বাৰটো আৰু এক, আৰু নিশ্চয়কৈ হয় যদিহে এটা নাম্বাৰৰ সেই নাম্বাৰটো আৰু এক যদি উৎপাদক থাকে, মানে দুটাই উৎপাদক থাকে, তেনেহ'লে সেইটো কি হ'ব, মৌলিক হ'ব, গতিকে সেইটো মৌলিক হ'ব, গতিকে এক্সটো নিশ্চয়কৈ মৌলিক সংখ্যা হয়। এতিয়া এক্স মানে, এতিয়া আপুনি ভাবিব পাৰে এক্সটো কেনেকৈ নাম্বাৰ হ'ল, এক্সটো এটা বৰ্ণমালাৰ সংখ্যা হয়, মানে বৰ্ণমালাৰ লেটাৰ হয়, কিন্তু লেটাৰ নহয়, এইটো একচুৱেলি এটা নাম্বাৰ বুজাই আছে, গতিকে চিন্তা নকৰিব, এইটো এটা মৌলিক সংখ্যা হয়, গতিকে যিটো অপশ্যন নম্বৰ বি হ'ব, সেই বিটো হ'ব শুদ্ধ উত্তৰ। ঠিক আছে, তেনেহ'লে আপোনালোকে নিশ্চয়কৈ ভালদৰে প্ৰেক্টিচ কৰিব, আৰু এতিয়া মই আপোনালোকক গোটেই চিলেবাছখিনি কভাৰ কৰি দিম, কিন্তু আপোনালোকে প্ৰেক্টিচ কৰিব লাগিব, আৰু তেনেহ'লে আপোনালোকে চাকৰি পোৱাটো নিশ্চয়কৈ খাটাং, গতিকে সদায় চাব। আৰু কথাটো হৈছে, মই যথেষ্টখিনি কষ্ট কৰি বনাম এই ছিৰিজটো, আৰু যদিহে কোনোৱে নাচায় তেনেহ'লে মোৰ কষ্টখিনি অথলে যাব, গতিকে নিশ্চয়কৈ আপোনালোকৰ পৰিচিত ব্যক্তিবোৰৰ সৈতে শ্বেয়াৰ কৰিব, আপোনাৰ যিমান চিনাকি মানুহ আছে সকলোকে ক'ব মোৰ চেনেলটোৰ কথা, আৰু তেনেহ'লে আপুনি যথেষ্ট মোৰ উপকাৰ কৰা হ'ব, আৰু মই আপোনালোকক সদায় সহায় কৰি যাম, আৰু আপোনালোকেও যাতে মোক সহায় কৰে। চ' গাইজ এণ্ড গাৰ্লছ, আজিলৈ ইমানেই, পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম, লাভ ইউ অল, বাই বাই।